হ্যাঁ, ৰাষ্ট্ৰীয় উদ্যান মানে আমাৰ যিটো ব্যাঘ্ৰ প্ৰকল্প তাৰে হ'ব লাগে বা কাৰণ গোটেইখিনি আমাৰ নৰ্দাৰ্ণ বেংকৰ প্ৰভাৱ বুলি শুনিছোঁ মই। তাত চাওক মানে দেখা মতে মানুহে যিখিনি দেখিছে তাত তাত মাক পোৱালি দুটা আছে, কাপ দুটা আছে, আৰু এজনী গাভিনীও পোৱা গৈছে, আৰু বেলেগ বেলেগ মানুহে কৈ আছে যে আৰু তিনিটা চাৰিটামান আছে তাত। আৰু গোটেইখিনি তাত কামাখ্যা ৰিজাৰ্ভ ফৰেষ্ট আছে, তাত সংৰক্ষিত বনাঞ্চল, তাৰপিছতে আমাৰ টি গাৰ্ডেন যিখন আছে, আৰু তাৰে ওচৰত আমাৰ কুকুৰকাটা ৰিজাৰ্ভ ফৰেষ্টো আছে। গতিকে এইটো বৰ ধুনীয়া থকা ঠাই, গতিকে তাত ঘূৰি ফুৰে। আৰু অলপমান তাত মই জংঘলত আজি কেইদিনমান আগতে গৈ দেখিছোঁ যে তাত গছ গছনিবিলাক শুকাই আহিছে, আৰু কিছুমানে কিছুমান ঠাইত অলপ অলপ আমাৰ যিটো ফৰেষ্ট ফায়াৰ নহয় কোনোবা অলপ পাত চাত জ্বলাই দিয়ে কেতিয়াবা, সেই তাৰ কাৰণে অলপমান গাৰ্ডেনৰ পিনে নামি আহে, নামি আহি অলপমান চেল্টাৰ ল'ব বিচাৰে তাত সেইখিনি সহজ কৰোঁতে। গতিকে বেলেগটো কোনো অসুবিধা নাই তাত তেনেকৈ, খালি মানুহৰ মানে মই সেইদিনা আহ্বান কৰিছোঁ তাকে মানুহবিলাকক যে মানে কোনো গৈ যাতে ডিষ্টাৰ্ব নিদিয়ে। ডিষ্টাৰ্ব মানে কেনেকুৱা ধৰণৰ, যেনেকুৱা মই গৈ দেখা পালোঁ কিছুমান তাত সাংবাদিক আছে বহুত চেনেলৰ, তাত মই কথা পাতিছিলোঁ যে আপোনালোকে যদি এইবিলাক ফটোগ্ৰাফি কৰি থাকে, ইয়াত যদি ভিডিঅ' কৰে, বেলেগত প্ৰচাৰ কৰে, বাঘ থকা বুলি মানুহে মানে আমাৰ পৰ্যটকবিলাকেতো অকল কাজিৰঙাত গড়েই নহয়, বাঘৰ কাৰণে বেছি ইণ্টাৰেষ্ট দিয়ে। গতিকে ইয়াতো যদি বাঘ চাবলৈ ওচৰৰ ল'ৰা ছোৱালীবিলাক আহি যায়, তেওঁলোকেও ভিডিঅ' কৰা আৰম্ভ কৰে, তাত এক্সিডেণ্ট হোৱাৰ কাৰণে যথেষ্ট সম্ভাৱনা থাকে। গতিকে এইটো কৰিব নালাগে। আৰু মই ভাবোঁ যে মানুহখিনিক আহিব নিদিলে, তাত বেছিকৈ সোমাই জমা ভিৰ নকৰিলে বা টিজ কৰিলে, কাৰণ আইনমতে চাওক এইটো হৈছে শ্বিডিউল ওৱান এনিমেল টাইগাৰটোৰ, গতিকে সেইটো মানে একচুৱেলি শ্বিডিউল ওৱান মতে কোনোবাই যদি টিজ কৰে এনিমেলক, তাৰ কাৰণে এইটো পানিচেবল অফেন্স, গতিকে সেইটো কৰিব নালাগে। আৰু মানুহখিনিক বুজাবলৈ ল'ৰা ছোৱালীবিলাকক বিশেষকৈ, সেইটোৱে কথা আৰু তাত। নহয় ছাৰ, নহয় নহয়, বাসস্থানৰ অভাৱ নহয় একজেক্টলি, মানে টাইগাৰ, এলিফেণ্ট এইবিলাক হৈছে ৰং ৰেঞ্জিং এনিমেলছ। ইয়াৰে বাঘ এটা আমাৰ অৰুণাচলত ওলাব, ইয়াৰ বাঘ এটা তিনিচুকীয়াত ওলাগৈ, ঠিক তেনেকুৱা ৰেকৰ্ড আছে। কাৰণ ইয়াতে ডিষ্টেঞ্চত খাদ্যৰ বাবতে নহয়, তেওঁলোকৰ এইটো কিছুমান টেৰিটৰি থাকে, তেনেকৈ যায় আগবাঢ়ি যায়। গতিকে এইটো কোনো তেনেকুৱা নতুনত্ব নাই ইয়াত মই জনাত। তাৰ তথ্যমতেতো দেখাত চাওক, মই নিজেতো দেখাই নাই, মই এনেই গম পাইছোঁ, মই এদিনা থাকোঁতে তাৰপিছতো বাঘ ওলাইছে। এনেইতো তাত ছটা সাতটা বাঘ থকা বুলি মোক প্ৰায়বিলাক মানুহে মানে কৈছে, মোৰ ফৰেষ্ট ষ্টাফে কৈছে ইনফেক্ট, যিবিলাকে দেখি বা তাৰ ওচৰত থাকে, কাৰণ মই ৰাতি যাওঁতে মানুহৰ লগত কথা পাতিছোঁ, তেওঁলোকে কেতিয়াবা জাগ হিচাপে তলৰ পিনে দেখা পাওঁ, হয়তো আকৌ ভিতৰ পিনে গুচি আহে তেওঁলোকে, তেনেকুৱা কথা। কিন্তু সদায়তো ঘূৰি নুফুৰে গোটেইবিলাকে। হাঁ, যদি যদি মানে এনেকুৱা হয় যে কোনোবাই ভিডিঅ' কৰিম বুলি ভাবে বা টিজিং কৰিম বুলি তাত বেছিকৈ সোমাই যায়, তেতিয়াহ'লে কি হয়, তেওঁলোকে ডিষ্টাৰ্ব ফিল কৰে। গতিকে সেইটো ডিষ্টাৰ্ব ফিল কৰিলে দুৰ্ঘটনা হ'ব, ডেফিনেটলি বাঘৰ কাৰণেও দিগদাৰ আৰু মানুহৰ কাৰণেও দিগদাৰ। আৰু তেনেকুৱালৈকে মানুহ জনাঞ্চলত সোমাই যাব পাৰে, এতিয়াতো বেয়া কথা হ'ব সেইটো, গতিকে সেইটো ডিষ্টাৰ্ব দিব নালাগে, মই সেইটোৱে ভাবোঁ আৰু। তাৰ মানুহখিনিয়ে ল'ৰা ছোৱালীখিনি বুজি পাব, আৰু সেইকাৰণে তাৰ মই যোৱাৰ পিছৰ পৰা মই তাৰ আগতো মানুহ লগাই দিছিলোঁ, পিছত সজাগত সভাও তাত পঠোৱা হৈছে। মই নগাঁৱৰ মানে আমাৰ দুলুবৰা বুলি এজন আছে হাতী বন্ধু, সিহঁতকো পঠাই দিছোঁ, আমাৰ ডি এফ ও গৈছে বা ৰেঞ্জ অফিচাৰ গৈছে, ষ্টাফখিনিও গৈছে তাত মানুহ বুজোৱাৰ কাৰণে। আৰু তাৰ চিভিলাইজটোকো মই কৈছোঁ যে আপোনালোকে অলপমান দৰকাৰ হ'লে তাত ৰেগুলেটৰী বেজেছ নামৰ মানুহে যাতে ভিৰ নকৰে, তাত অলপমান সাৱধানতা, তাত মেজিষ্ট্ৰেট দি হ'লেও অলপমান ডিউটি কৰাব লাগিব, তাত পুলিচকো দিবলৈ, আমাৰ ফৰেষ্টৰ মানুহো থাকিব তাত, বন্ধ কৰিব লাগিব তেনেকৈ ভিৰ কৰাটো। না না না, সেইটো ট্ৰেংকুলাইজ বা হেৰি কৰা সেইটো কোনো তাত সেইটো চলিউশ্যন নহয় তেনেকৈ, সেইটো চলিউশ্যন হ'বই নোৱাৰে কেতিয়াও। ইয়াতে অট'মেটিকেলি বৰষুণ দিয়াৰ পিছত অট'মেটিকেলি সোমাই আহিব, কাৰণ বৰষুণটো এতিয়া দিবলৈ ধৰক আৰম্ভ কৰিছে বা কেইদিনমান পিছৰ পৰা আৰম্ভ হ'বই, লাহেকৈ গুচি আহিব সিহঁতে। সিহঁতে এটা মানে এটা ভাল পৰিৱেশ বিচাৰে, ভাল পৰিৱেশ পোৱাৰ কাৰণে তাত সিহঁতে চলাচল কৰে। কাৰণ চাওক, মই যিটো আজিলৈকে তাত কথা পাতি আছোঁ, টি গাৰ্ডেনৰ কৰ্তৃপক্ষৰ লগতো কথা পাতিছোঁ, মই কোনো বনোৱা যিখিনি কাম কৰিছে তেওঁলোকতো কোনো দিনে ডিষ্টাৰ্ব দিয়া নাই, তেওঁলোক কোনো কমপ্লেইন কৰা নাই, মই মানুহৰ লগত কথা পাতিছোঁ, তেওঁলোকে গছৰ পাত তুলি আছে তেওঁলোকে খালি, মই কৈছোঁ তেওঁলোকে সময়টো যাতে অলপমান চেঞ্জ কৰে, ৰাতিপুৱাই নগৈ বা আবেলি সোনকালে ওলাই অহাটো, ঘৰলৈকে উভতি অহা, এইটো কৰিব দিছোঁ। কাৰণ ঘপকৈ অকলে পালে কেতিয়াবা সন্মুখত পৰি গ'লে ভয় খায়, ভয় হৈ ৰয়েল বেংগল টাইগাৰ মানে সদায় ৰয়েল হৈ থাকে।